নমস্কাৰ মই বিকাশ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বিকাশ নিউ ব্লগছ আজি আমাৰ লগত একে এখন গাড়ী আছে আপোনাৰ পিয়াজিঅ' আপোনাৰ এইখন মুঠকৈ বাৰু আপোনাৰ মানে বেছি কিলোমিটাৰ যায় প্ৰায় দুশ কিলোমিটাৰ আছে বুলি কৈছে আৰু মোৰ লগত পিয়াজি অ'ৰ এজন মালিকজন আছে আমাৰ মানে দাদা আছে এতিয়া দাদাই ক'ব দাদা আপুনি গাড়ীখন কিমান দিন হ'ল ৰোৱা গাড়ীখন আপোনাৰ দুমাহে হ'ল আৰু প্ৰায় দুমাহ হৈছে ন প্ৰায় দুমাহেই হ'ল অঁ এতিয়া আপুনি মানে কেনেকুৱা পাইছে চলাই কেনেকুৱা পাইছে আৰু আপোনাৰ মানে কিমান হৈছে বুলি কৈছে গাড়ীখন লোৱা হল আৰু অতি মানে কি কি প্ৰব্লেম ওলাইছে এতিয়া মানে আপোনাৰ চকা প্ৰব্লেম আৰু হেণ্ডেলৰ প্ৰব্লেম অকল অকল হেণ্ডেলৰ প্ৰব্লেম হেণ্ডেলৰ প্ৰব্লেম অ মানে হেমাহটো এনেকুৱা মানে আপোনাৰ হ'ব নালাগিছিল প্ৰব্লেম হ'ব নালাগিছিল মই সেইটা প্ৰব্লেম পাইছো অ এটা আপোনাৰ মাহেকত কিমান আহিব মানে আপোনাৰ মাহেকত মানে ষ্টলমেন্ট কিমান আহিব মাহেকত আপোনাৰ 11 12000 11800 আপুনি আমাৰ ফিল আলাই হ'ক এই এটা মাহেকত কিমান আহিব বুলি কলে ষ্টলমেন্ট মাহেকত আপোনাৰ 11800 এঘাৰ হাজাৰ এঘাৰ হাজাৰ পেচেঞ্জাৰ দুশ বুলি যে কৈ আছে মানে সিমানটো পাই নাই ন একদম পাই খালি আপোনাৰ

প্ৰায় গাড়ীখন লোৱা এমাহ হৈ গৈছে হয়নে এমাহ হৈ গৈছে কিন্তু এমাহতে মানে ইমান এখন নতুন গাড়ী লৈছে ন আৰু আপোনাক কিমান দাম বুলি কৈছিলে আপোনাৰ ট'টেল প্ৰাইচটো কিমান আছিলে আপোনাৰ তিনি লাখ অষ্টাশী হাজাৰ অঁ আপোনাৰ তিন লাখ সষ্টাশী হাজাৰ চাওক ইমান দাম দি আনি পেলাই গাড়ীখন প্ৰথম মাহতে যদি ইমান আপোনাৰ মুঠতে হেৰি ওলায় সেইটো পিছত সেইটো যদি ওলাই থাকে প্ৰব্লেম হয়নে নহয় আগৰ আপুনি আগতে

মানে কৈ দিব নোৱাৰোঁ যে আপুনি সেইখন গাড়ীকে লওক বুলি মানে গাড়ীখিনি অকণমান সেই হেণ্ডেলৰ প্ৰব্লেমটো থাকিলে আচলতে মানে ইমান হেৰিও নালাগে চলাই পেলাই হয় নালাগে অঁ আপোনাৰ প্লেটখন আহিলে ন নাম্বাৰ প্লেট আহিলে কালি আহিলে কালি লগালে অঁ মানে সব জিলাতে তেনকা কয় সব জিলা অ অকল বলেই বল আপনি এতিয়া এতে মানুহক আপনি মানে কি কব মানে আপনালকৰ মানে জি সকলে চাই চাই খলক এতিয়া ওদিন কি কব কি কম মানে জায়গা এখন লব লাগে না লাগে পাবখন নললে ভাল মানে নললে ভাল নললে ভাল আর পয়সা ইমান খপা লৈছে পয়সা বহুত লৈ লৈছে মানে গাড়ি আপনা মানে হেৰিও দিয়া না নহয় জানো এই মানে বৰখন পইলা কমান মানে দিটা হয় মান দিটা সব গাড়ীখন এতিয়া আপোনাৰ ইনষ্টলমেন্টে ধৈলৈ 6 6 লাখ 7 লাখ টকাই পইব

এতিয়া তাকেতো আপোনাৰ একমাহটো হোৱাই নাই এমাহত ইমানটো এটা ডাঙৰ প্ৰব্লেম হ'ব বাৰু অঁ এতিয়া এতিয়া চাওক এতিয়া মোৰখনো প্ৰায় আপোনাৰ দুবছৰে হৈ গ'ল মোৰখনো কিছু মানে প্ৰব্লেম নোলোৱা নহয় একেই প্ৰব্লেম আমাৰো সেই একে প্ৰব্লেমেই ওলায় তাকে এতিয়া কি ক'ম মানে গাড়ীখন এতিয়া নল'ব বুলি কওঁ নে ল'ব বুলি কওঁ আপোনালোকৰ এতিয়া বহুত হাষা থাকে ন এতিয়া বহুত মানে ল'ৰা এতিয়া এনেই আছে ঘৰত গাড়ীখন যদি লয় মানে কিবা এটাটো ইনকম হয় হয় নিম হয় কিন্তু সেই ইনকমৰ পইচাটো যদি আপুনি এমাহত গৈ তাত মানে মানে দিয়েই দিবলগীয়া হয় তেতিয়াতো একো লাভ নহ'ব চ' আপোনালোকে চাওক মই আচলতে মই কোৱা কথাবোৰ আপোনালোকে আকৌ এনেই এনেই কৈছোঁ বুলিও হেৰি কৰিব পাৰেতো চ' আৰু এজন মানুহ আছিলে সেইজনক বা আপোনালোকে মই কথাখিনি আপোনালোকৰ আগত মই ইতিমধ্যে ক'লোৱেই চ' আপোনালোকে চাওক আৰু যদি মানে ভাল পাই লওক আৰু কিন্তু আমাৰ মানে বহুত প্ৰবলেম হৈছে কিন্তু প্ৰবলেম পাইছো বেয়া পাইছো অ হেতে জেনেকুৱা হ'ব বুলি হৈছিল তেনেকুৱা নহয় অ তেনেকুৱা নহয় অ কিন্তু বহুতে বহুতে বেয়া পাইছো মানে এতিয়া আপুনি গাড়ীখন মানে বহি বলে বহুত কমফৰ্ট কিন্তু চলাবলৈ কমফৰ্ট হ'ব লাগিব অ বহুত জেনে কমফৰ্ট হয় আপোনাৰ চলাটো কমফৰ্টটো পাব লাগিব আৰু আমাৰ এতিয়া আপোনাৰ মানে গাঁৱৰ ৰাস্তা হয় ন আমি সোঁতত যাব লাগিব আৰু তাত যদি বেয়া হৈছে কি হ'ব চ' আপোনালোকে চাওক আৰু গাড়ীখন লয় নে নলয়